বয়েল গাহৰি দেখিছে এতিয়া জুইটো টলি আছে একদম ধুনীয়াকৈ টলি আছে দেখিছে বয়েল গাহৰি উতলাই ধুনীয়াকৈ উতলি আছে বয়েল গাহৰি বইল গাহৰিৰ সোৱাদ বা ডিচ এটা বনাইছোঁ যিটো ৰেচিপি আমি বনাইছোঁ বৰ্তমান লাহে লাহে ৰেচিপিটো গাইড আজি ছানডে ছানডেৰ মজাটো বেলেগ হ'ব সদায় নতুন নতুন এটা মানে ছানডে দিনাখন পৰ্কৰ ৰেচিপি বনাওঁ আমি তৈয়াৰ কৰি চাওঁ যে কেনেকুৱা সুগন্ধ বা সুস্বাদ হয় মানে ৰেচিপিটো আজি সেইকাৰণে আমি বইল গাহৰি মানে বনাইছোঁ বইল গাহৰিত মানে এতিয়া কি কি দিম আপোনালোকে চাই যাব সম্পূৰ্ণৰূপে গাহৰিটো বইলিং হৈ গৈছে ইয়াত খুন্দি থকা হৈছে মানধনিয়া পাত দেখিছে মানধনিয়া ৰচুন আদা খুন্দি থকা হৈছে আৰু ইয়াক সম্পূৰ্ণৰূপে পিচিছে এতিয়া মাংসটো মানে এতিয়া ঢাকোন মাৰি দিয়া যিহেতু হৈছে মাংসটোৰ যেতিয়া নমাবৰ হ'ব বা সিজিব তাত পিছত দি দিয়া বা সেই সময়ছোৱাত দি দিয়া হ'ব কাৰণ সেই সময়ছোৱাত মানে এটা ধুনীয়া চেণ্ট মাৰে আৰু ইয়াক মানে বহুত তৃপ্তি হয় মানে অৱশেষত দিলে গতিকে এতিয়া নাই দিয়া সম্পূৰ্ণৰূপে সিজিবলৈ খুব এক মিনিট দুই মিনিটৰ আগত আমি ধনিয়া ৰচুন আদা গোটেইবিলাক দি দিম জলকীয়া দি দিম গতিকে জ্বলা হ'বৰ কাৰণে অকণমান টেষ্ট লাগে গতিকে গোটেইবিলাক দি দিম চাই থাকক ভিডিঅ'টো শেষলৈকে আপোনাৰ লগতে এজোপা লাই লৈ আহিছোঁ লাই শাক দেখিছে এজোপা লাই শাক ডাঙৰ লাই শাক লাই শাকজোপা এতিয়া মানে দিয়া হ'ব গাহৰিৰ লগতে গাহৰিটো সম্পূৰ্ণলৈকে উতলিব লাগিব যিহেতু উতলাৰ পিছত ইয়াত মানে টেষ্টটো লাগিব গতিকে গাহৰিটো সম্পূৰ্ণৰূপে উতলিবলৈ দিছোঁ এজোপা লাই শাক আনিছোঁ লাই শাকজোপা মানে ডাঙৰ লাই শাক লাই শাকৰ লগত আজি গাহৰি বনোৱা হ'ব সম্পূৰ্ণৰূপে এতিয়া সিজিলে আপোনালোকে দেখিলে তেতিয়া এতিয়া আমি ৰচুনটো ইয়াৰ যিখিনি পানী ৰচুন আদা পানী ইয়াত থকা যিমান আমি লাগি নধৰাকৈ গোটেইটো ইয়াত দি দিয়া হৈছে আৰু এতিয়া ইয়াক অলপমান মানে লৰাই দি তাৰপৰাই সম্পূৰ্ণৰূপে আমি এতিয়া লৰাই দিছোঁ দেখিছে কি ধুনীয়া হৈছে লাই শাক আৰু গাহৰি মাংসৰ আজি হ'ব দেওবৰীয়াৰ আদাৰ আঞ্জা কি টেষ্টি হ'ব গম পোৱা নাই এতিয়ালৈকে কিন্তু টেষ্ট হ'ব যেন নিশ্চয় লাগিছে আৰু ইয়াক এতিয়া সম্পূৰ্ণৰূপে সিজিবলৈ ঢাকোনখন দিয়া হৈছে তাৰপিছত দেখা চাব কি হয় হ'ব শেষত ঠিক আছে আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে নিয়া চাম যদি মোৰ ইউটিউব চেনেলটো আপোনালোকে কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ শ্বেয়াৰ কৰিবলৈ আৰু লাইক কৰিবলৈ মোক আপোনালোকে নাপাহৰিব লাগিব খাই ৰেডি হৈ গ'ল মাংস গাহৰি লাই শাক আলু বিলাহী কি টেষ্টি মানধনিয়া আদাৰ চাটনি আৰু চুই নুমুৱাই দিলোঁ আৰু অৱশেষৰ ৰেডিটো কলপাতত বহুত দিনৰ মূৰত ভাত খাম ইটছ ভেৰি ইণ্টাৰেষ্টিং কলপাতত ভাত খাম আমি বহুত দিনৰ মূৰত আজি ছানডে ছানডে মষ্ট ইম্পৰ্টেণ্ট খানা আমাৰ ডেলিচিয়াছ ইটছ ভেৰি নালাগে আজি আমি ভাত খাম মজা লাগিব ছানডে স্পেচিয়েল গাহৰি মাংসৰ সৈতে আমি এতিয়া ভাত খাম উলিয়া ৰে এইপিনে উলিয়া আকৌ ৰেডি টু ইট এখন ওচৰলৈ আন স্পেচিয়েল হৈ গ'ল আমাৰ গাহৰি ছানডে মজা লাগিব গাহৰি মাংসৰ খানা আমাৰ টেষ্ট টেষ্ট লাগিব খানা খাই আমাৰ গাহৰি মাংস লাই শাক দেখিছে লাই শাকটো একদম লাই শাকটো দেখাই দেখিটো হয়তো আপোনালোকে লাই শাক দেখা নাই কেনেকুৱা লাগিছে লাই শাক ইজ ভেৰি বিউটিফুল
দিয়া কলা হে এই মজা লাগিব এতিয়া আমি রেডি টু ইট ফর টেস্ট মজা লাগিব খাই এক পিস খাই চাও দেই কেনকা লাগিব টেস্টটো চাও ওয়াও সুপার সুপার দিস থ্যাঙ্কস থ্যাঙ্কস ওয়াও লাহা কি মজা লাগিব ইয়াম্মি মজা লাগিব নাই সকলোলৈকে মোৰ ভিডিঅ'টো চাই থাকিব ছাবস্ক্রাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব